ইতিমধ্যে আমি গম পাইছোঁ যে অসম চৰকাৰে কিছু নীতি নিৰ্দেশনা আমাৰ ব্যক্তিগত খণ্ড বিদ্যালয়বিলাকত তেওঁলোকে দিব লৈছে। তাত আমাৰ অসুবিধা একোৱেই নাই, কিন্তু আমি গম পোৱা মতে তেওঁলোকে জিলাভিত্তিক কিছুমান কমিটি পাতি দিব, যাৰ জৰিয়তে আমি তেওঁলোকৰ অনুমতি সাপেক্ষে আমাৰ ফিজ ষ্ট্ৰাকচাৰ নিৰ্ধাৰণ কৰিব লাগিব। যাতে সেইটো জানো এটা উচিত পদক্ষেপ হৈছে। আপোনালোকে সকলোৱে গম পায় বিভিন্ন ধৰণৰ কমিটিবিলাকৰ পৰিচালনা কেনেকৈ হয়, আৰু আমি তেনেকুৱা ধৰণে যাব নিবিচাৰোঁ। এনেকুৱা এটা পদক্ষেপ লওক অসম চৰকাৰে, যাৰ জৰিয়তে এনেকুৱা ধৰণৰ কমিটিৰ পৰা আঁতৰি থাকি আমি স্বাৱলম্বীভাৱে তেওঁলোকৰ নিৰ্দেশনা মতে আমি কাম কৰিম, কিন্তু এনেকুৱা ধৰণৰ কমিটিৰ আণ্ডাৰত আমি যাব নিবিচাৰোঁ। আমি সকলোৱে গম পাইছোঁ যে নিচাই অহা 7 এপ্ৰিল 2018 ৰামলীলা মৈদামত বৃহৎ প্ৰতিবাদ সমদল আয়োজন কৰিছে। তাত আমি সকলোৱে একগোট হওঁ, আমাৰ চুকে কোণৰ পৰা যিমান বিদ্যালয় ব্যক্তিগত খণ্ড বিদ্যালয় আছে সকলোৱে যাতে তাত আহে। মোৰ সেইটো বিনম্ৰভাৱে অনুৰোধ, সকলোৱে যাতে আমাৰ উচ্চস্বৰে সকলো কথা আমি দাঙি ধৰিব পাৰোঁ।